দেশজুৰি এতিয়া দেখিবলৈ পোৱা গৈছে বিজেপিয়ে সদস্য ভৰ্তি অভিযান অব্যাহত ৰাখিছে আৰু দৰং ওদালগুৰি লোকসভা সমষ্টিটো দৰং ওদালগুৰি লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়াই আচলতে গাঁৱে গাঁৱে পঞ্চায়তে পঞ্চায়তে গৈ সদস্য ভৰ্তি অভিযান অব্যাহত ৰাখিছে দেখিছোঁ গাঁৱে গাঁৱে অঞ্চলে অঞ্চলে গৈ সদস্য ভৰ্তি অভিযান আপোনালোকে অব্যাহত ৰাখিছে কি ধৰণে আগবাঢ়িছে হয় দেশজুৰি বিজেপিৰ সদস্য ভৰ্তি অভিযান আৰম্ভ হৈছে আৰু আমি আজি দৰং জিলাৰ বিভিন্ন প্ৰান্তত ঘূৰিছোঁ আৰু এনেধৰণে গাঁৱে গাঁৱে এনেকুৱা একদম প্ৰাকৃতিক পৰিৱেশত গছৰ তলে তলে বহি সাধাৰণ ৰাইজক আমি আমাৰ দলৰ সদস্য ভৰ্তি কৰাই আছোঁ আৰু তেওঁলোকে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে যে ভাৰতীয় জনতা পাৰ্টীৰ নিচিনা এটা ৰাষ্ট্ৰবাদী এটা ৰাজনৈতিক দলৰ সদস্য হিচাপে তেওঁলোকে দেশৰ সেৱা কৰিব বিচাৰে জনতাৰ সেৱা কৰিব বিচাৰে গতিকে এই ধৰণৰ এটা খুব সুন্দৰ এটা পৰিৱেশত আমাৰ সদস্য ভৰ্তি অভিযান আমি চলাই লৈ গৈছোঁ আৰু ভাৰতীয় জনতা পাৰ্টী এনেকুৱা দেশৰ ৰাজনৈতিক দল যিটো দলত প্ৰতি ছয় বছৰৰ মূৰে মূৰে আমি আমাৰ সদস্য ভৰ্তি অভিযানটো চলাই থাকোঁ তিনি বছৰৰ মূৰে মূৰে আমাৰ সক্ৰিয় সদস্যৰ আমি ভৰ্তি কৰি থাকোঁ আৰু এই সদস্যসমূহৰ পৰাই আমি আমাৰ দল পৰিচালনা কৰা বুথৰ সভাপতিৰ পৰা ৰাষ্ট্ৰীয় সভাপতিলৈকে আমি দলৰ এনেকুৱা ভাল ভাল কাৰ্যকৰ্তাক আমি নিৰ্মাণ কৰি আছোঁ গতিকে আৰু এওঁলোকে আমাৰ দলৰ যিমান নীতি আদৰ্শ আৰু লগতে চৰকাৰৰ যিমান কাম কাজ সেই কাম কাজসমূহ ৰাইজৰ মাজলৈ এওঁলোকৰ কাৰ্যকৰ্তাসকলৰ জৰিয়তে আমি আগবঢ়াই লৈ গৈ আছোঁ দৰং জিলা দৰং ওদালগুৰি লোকসভা সমষ্টিত কিমান সদস্য ভৰ্তি কৰাৰ লক্ষ্য এতিয়া আমি যোৱাবাৰ প্ৰায় 7 লাখৰ ওপৰ ভোট পাইছোঁ আমি এইবাৰ দৰং ওদালগুৰিত আমি 10 লাখ মেম্বাৰৰ আমি টাৰ্গেট লৈছোঁ 10 লাখ মেম্বাৰ কাৰণ আমাৰ প্ৰায় 20 লাখৰ ওপৰ 22 লাখ ভোটাৰ আছে 10 লাখ আমাৰ সদস্য ভৰ্তি লক্ষ্য আছে কিমান আগবাঢ়িব পাৰোঁ আমি চেষ্টা কৰি আছোঁ ৰাজ্যজুৰি গোটেই সমষ্টিতে 126টা বিধানসভা সমষ্টিতেই আমাৰ মানে অভিযান তীব্ৰতৰ হৈছে আজি 7 দিনত আমাৰ প্ৰায় 12 লাখৰ ওপৰ সদস্য ভৰ্তি আমি কৰিছোঁ যোৱা 7 দিনত গতিকে এই 12 লাখ আমি 7 দিনত কৰিছোঁ 25 ছেপ্টেম্বৰলৈ আমাৰ সদস্য ভৰ্তি প্ৰাথমিক সদস্য ভৰ্তি অভিযান চলিব আমি কমেও যাতে 50 লাখ আমি সদস্য এইবাৰ ভৰ্তি কৰিব পাৰোঁ তাৰ কাৰণে আমাৰ লক্ষ্য আছে ৰাষ্ট্ৰীয় নেতৃত্বই আপোনাক 10খনকৈ জিলাত দায়িত্ব দিছে আচলতে সদস্য ভৰ্তি কৰাৰ কাৰণে কি ধৰণে আগবাঢ়িছে ছাৰ দেশৰ 90জন আমাৰ কেন্দ্ৰীয় নেতৃত্বই 90জন আমাৰ সাংসদক বিশেষভাৱে 900খন জিলাৰ দায়িত্ব দিছে ভাৰতবৰ্ষৰ প্ৰায় 900খন জিলা গতিকে সাংগঠনিক জিলা প্ৰায় 900ৰ ওপৰ আছে কিন্তু 900খন জিলাত একো একোজন মানে জ্যেষ্ঠ কাৰ্যকৰ্তাক বা সাংসদ আমাৰ নিচিনা সাংসদক 10খন জিলাৰ দায়িত্ব দিছে অসমৰ 10খন জিলাৰ দায়িত্ব মোক তত্ত্বাৱধান কৰিবলৈ দিছে গতিকে ধুবুৰীৰ পৰা কোকৰাঝাৰ হৈ একেবাৰে নলবাৰীলৈকে মোৰ দায়িত্ব থাকিব 10খন জিলা ঠিক তেনেকৈ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া থাকিব কামাখ্যা প্ৰসাদ তাছাৰ থাকিব আৰু ৰামেশ্বৰ তেলী ডাঙৰীয়া থাকিব অসমৰ 39খন সাংগঠনিক জিলাৰ সদস্য ভৰ্তি চোৱা চিতা কৰাৰ কাৰণে আমাৰ 4জন কাৰ্যকৰ্তাক কেন্দ্ৰীয় সমিতিৰ ফালৰ পৰা দায়িত্ব দিছে গতিকে আমিও এই জিলাবিলাকত সদস্য ভৰ্তিৰ অভিযানটো আমি তদাৰক কৰি আছোঁ মনিটৰ কৰি আছোঁ ধন্যবাদ জনাইছোঁ আচলতে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়া ইতিমধ্যে উল্লেখ কৰিছে যে যি ৰাজ্যত আচলতে বিশেষকৈ 10খন জিলাত সাংসদ দিলীপ শইকীয়াক দায়িত্ব দিছে সদস্য ভৰ্তিৰ কাৰণে আৰু দেখিবলৈ পোৱা গৈছে দৰং ওদালগুৰি সমষ্টিৰ বিভিন্ন অঞ্চলত গৈ বিধায়কসকলক লগত লৈ এইধৰণে সদস্য ভৰ্তি অভিযান অব্যাহত ৰাখিছে সাংসদ দিলীপ শইকীয়াই আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ